মৰমৰ ছাত্ৰ ছাত্ৰীসকল অইল ইণ্ডিয়া লিমিটেডৰ অন্তৰ্গত অইল লীক্ষা প্রকল্পৰ পাঠদান সেৱালৈ তোমালোকক স্বাগতম জনাইছোঁ মই তোমালোকৰ গণিত বিষয়াৰ শিক্ষয়িত্ৰী পাপৰি চুতীয়া আজি আমি আলোচনা কৰিম পে'জ নম্বৰ ওৱান টুৱেণ্টি নাইনত থকা পৰিমাণৰ তুলনা পাঠটোৰ লাভ লোকচানৰ সূত্ৰ কেইটামানৰ বিষয়ে প্ৰথমতে আমি গম পাব লাগিব পৰিমাণৰ তুলনা মানে কি পৰিমাণৰ তুলনা হৈছে যিকোনো বস্তুৰ তুলনা কৰা যেনে আহাচোন আমি চাওঁ তুলনা কৰি প্ৰথম ছবিখনত দেখিছা ওখ আৰু চাপৰ নেক্সট দেখিছা এটা বটলত ফ'ৰ হাণ্ড্ৰেড মিলিলিটাৰ আৰু টু হাণ্ড্ৰেড মিলিলিটাৰ মানে এটা বটলত আনটোতকৈ জুচ বেছি আছে আকৌ দেখিছা চিতা বাঘটোৱে মানুহটোতকৈ বেছি স্পীডত দৌৰিছে আমি দেখিছোঁ যে ইটোৱে সিটোৰ লগত তুলনা কৰি আছোঁ এনেকৈ আমি পৰিমাণৰ তুলনা কৰিব পাৰোঁ তোমালোকে আগৰ শ্ৰেণীৰ পাঠত পাইছা যে অনুপাতৰ ধাৰণাৰে কিদৰে বিভিন্ন পৰিমাণ সূচক ৰাখিৰ তুলনা কৰিব পাৰি অনুপাতৰ সহায়ত দুটা যিকোনো পৰিমাণৰ তুলনা সম্ভৱ হ'লেও ব্যৱহাৰৰ সুচলতা আৰু সাৰ্বজনীন কৰাৰ বাবে যিকোনো অনুপাতকে এশ সৰ্ববিশিষ্ট কৰি শতাংশলৈ ৰূপান্তৰিত কৰা হয় গতিকে যিকোনো পৰিমাণৰ তুলনাত শতাংশৰ ব্যৱহাৰ অপৰিহাৰ্য ইতিমধ্যে শতাংশৰ প্ৰয়োগেৰে সামগ্ৰীৰ কিনা বেচা পৰিমাণৰ হ্ৰাস বৃদ্ধি লাভ লোকচান সৰল সূত নিৰ্ণয় কৰিব পাৰি তেন্তে শতকৰা হিচাপে লাভ লোকচানৰ সূত্ৰকেইটি শিকোঁ আহা কোনো এটা বস্তুৰ লাভ লোকচানৰ কথা আহিলে আমি প্ৰথমতে জানিব লাগিব কিনা দাম বেচা দামনো কিনা দাম কিনা দাম হৈছে কোনো এটা বস্তুৰ কিনা দামক বস্তুটোৰ কিনা দাম বুলি কোৱা হয় ইয়াক চি পি বা ইংৰাজীত কষ্ট প্ৰাইছেৰে লিখা হয় আৰু বেচা দাম কি হয় বেচা দাম হৈছে বস্তুটো যি দামত বেচা হয় তাক বস্তুটোৰ বেচা দাম বুলি কোৱা হয় ইয়াক এছ পি বা চেলিং প্ৰাইছেৰে লিখা হয় যদি কিনা দাম বেচা দামতকৈ সৰু হয় তেন্তে লাভ হ'ব বেচা দাম মাইনাছ কিনা দাম আৰু যদি কিনা দাম সমান বেচা দাম হয় তেন্তে একো লাভ বা লোকচান নহ'ব যদি কিনা দাম গ্ৰেটাৰ দেন বেচা দাম মানে কিনা দাম যদি বেছি হয় বেচা দামতকৈ তেন্তে লোকচান সমান কিনা দাম মাইনাছ বেচা দাম হ'ব নেক্সট আমি চাম আহা লাভ লোকচানৰ সূত্ৰসমূহ লাভ বেচা দাম মাইনাছ কিনা দাম এছ পি মাইনাছ চি পি বুলি কোৱা হয় অলপ আগতে মই কৈ আহিলোঁ লোকচান কিনা দাম মাইনাছ বেচা দাম যিহেতু মই এইটোও আগতে অলপ আগতে কৈ আহিলোঁ শতকৰা হিচাপে লাভ বা লোকচান শতকৰা লাভ আমি কেনেকৈ উলিয়াব পাৰোঁ চাওঁ আহা লাভৰ শতকৰা লাভটো হৈছে প্ৰফিট সেইটো কাৰণে পি পাৰ্চেণ্টেজ লিখোঁ পি পাৰ্চেণ্টেজ ইকুৱেল টু লাভ বাই কিনা দাম ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট যিহেতু শতকৰা ওলাব লাগে সেইটো কাৰণে হাণ্ড্ৰেড পাৰ্চেণ্টেৰে আমি পূৰণ কৰিব লাগিব আৰু লাভটো আমি আগতে পাই আহিছোঁ সূত্ৰটো কি আছিলে বেচা দাম মাইনাছ কিনা দাম আৰু তলত কি আছে ডিভাইডেড বাই কিনা দাম ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট আমি এইটো লিখিব পাৰোঁ এছ পি মাইনাছ চি পি বাই চি পি ইকুৱেল টু হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো তোমালোকে চাবা যে ইয়াত যদি তোমালোকক লাভৰ শতাংশ উলিয়াব দিয়ে তেনেহ'লে এছ পি মাইনাছ চি পি বিয়োগ কৰিব লাগিব আৰু চি পিয়ে মানে কিনা দামেৰে আকৌ সৰণ কৰিব লাগিব আৰু হাণ্ড্ৰেডেৰে পূৰণ কৰিলে আমি লাভৰ শতাংশ পাম লোকচানৰ শতাংশ ঠিক তেনেদৰে আগতে আজি আগতে আমি লাভ বাই কিনা দাম পাইছিলোঁ এতিয়া লোকচান বাই কিনা দাম হ'ব ইন্টু হাণ্ড্ৰেড পাৰ্চেণ্ট লোকচানটো আমি এটা ফৰ্মুলা পাইছিলোঁ কিনা দাম মাইনাছ বেচা দাম ডিভাইডেড বাই কিনা দাম ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট চি পি মাইনাছ এছ পি ডিভাইডেড বাই চি পি ইকুৱেল টু হাণ্ড্ৰেড পাৰ্চেণ্ট ছাত্ৰ ছাত্ৰীসকল তোমালোকে সদায় মনত ৰাখিবা এই ডিভাইডেড চিনটো যোনটো আমি চি পি মাইনাছ এছ পি বাই চি পি লিখোঁ মানে মাজত এডাল কি চিন থাকে ডিভাইড চিনডাল থাকে এডাল আমি সদায় সমান চিনৰ মাজত লিখিব লাগে তোমালোকে সদায় মনত ৰাখিবা যে কেতিয়াও সমান চিনৰ তলত বা ওপৰত কেতিয়াও নিলিখিবা নেক্সট আমি যাম যদি কিনা দাম আৰু শতকৰা লাভ মানে পি পাৰ্চেণ্ট প্ৰফিট পাৰ্চেণ্ট দিয়া থাকে তেন্তে বেচা দাম উলিয়াবলৈ আমি তলৰ নিচিনাকৈ আগবাঢ়িম আমি জানো যে লাভৰ শতাংশ আমি অলপ আগতে পঢ়ি আহিছিলোঁ লাভৰ শতাংশ আমাৰ সূত্ৰটো কি আছিলে লাভ বাই কিনা দাম কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট লাভৰ শতাংশ পি বুলি ধৰি ল'লোঁ যিহেতু প্ৰফিট পি আমি লাভ টু প্ৰফিট বুলি যিহেতু জানো পি ইকুৱেল টু আমাৰ সূত্ৰটো বঢ়াই দিলোঁ এছ পি মাইনাছ চি পি ডিভাইডেড বাই চি পি ইন টু হাণ্ড্ৰেড এতিয়া আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিলোঁ আমি পাই আহিছোঁ চোৱা পি ৰে চি পি ইন্লোঁ পি চি পি ইন্টু পি ইকুৱেল টু ওপৰত কি আছে এছ পি মাইনাছ চি পি ইন্টু হাণ্ড্ৰেড আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ আমি আগৰ পাঠত পাই আহিছিলোঁ এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন এইটো নেক্সট ষ্টেপটো চোৱা চি পি ইন্টু পি ডিভাইডেড বাই হাণ্ড্ৰেড যিহেতু সমান চিনৰ ইফালে আছিলে হাণ্ড্ৰেড আৰু তললৈ আহিলে সমান চিনৰ এইফালে আগতে পূৰণ হৈ আছিলে কাৰণে এইফালে সমান চিনৰ এফালে আহিলে কাৰণে এইটো শৰণ হৈ গ'ল ইণ্টু ইকুৱেল টু এছ পি মাইনাছ চি পি বা এছ পি মাইনাছ চি পি ইকুৱেল টু পি ইন টু চি পি বাই হাণ্ড্ৰেড এছ পি চি পি টো আমি সমান চিনৰ ইফালে লৈ গ'লোঁ যিহেতু ইফালে মাইনাছ হৈ আছিলে আৰু সমান চিনৰ ইফালে গ'লে প্লাছ হ'ব চি পি প্লাছ পি বাই হাণ্ড্ৰেড ইন্টু চি পি এছ পি ইকুৱেল টু চি পি আমি কমন লৈ ল'লোঁ ওৱান প্লাছ পি বাই হাণ্ড্ৰেড এছ পি ইকুৱেল টু চি পি হাণ্ড্ৰেড প্লাছ পি ডিভাইডেড বাই হাণ্ড্ৰেড বা এছ পি মানে হৈছে বেচা দাম চি পি মানে হৈছে কি হৈছে কিনা দাম আৰু এইটো আমি এনেকৈ লিখিব পাৰোঁ কিনা দামটো এইফালে লিখি লৈছোঁ আমাৰ সুবিধাৰ্থে হাণ্ড্ৰেড প্লাছ লাভৰ শতাংশ পি মানে হৈছে লাভৰ শতাংশ ডিভাইডেড বাই হাণ্ড্ৰেড ইণ্টু কিনা দাম এইটো আমাৰ সুবিধামতে আমি লিখি লৈছোঁ ওপৰৰ সূত্ৰৰ পৰা আমি কিনা দামো উলিয়াব পাৰোঁ এই সূত্ৰটোৰ পৰা আমি এতিয়া আমি অলপ আগতে উলিয়ালোঁ কি বেচা দাম এতিয়া আমি উলিয়াব পাৰোঁ কিনা দাম তোমালোকে চেষ্টা কৰি চাবাচোন আৰু কিনা দামটো কি হ'ব হাণ্ড্ৰেড ডিভাইডেড বাই ওৱান হাণ্ড্ৰেড প্লাছ লাভৰ শতাংশ ইন্টু বেচা দাম চি পি ইকুৱেল টু চি পি মানে কিনা দাম হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ পি ইন্টু এছ পি মানে বেচা দাম এছ পি মানে এইটো উলিয়াবাচোন তোমালোকে নিজে কৰি চাবা ঘৰত নেক্সট যদি কিনা দাম আৰু শতকৰা লোকচান দিয়া থাকে তেন্তে বেচা দাম উলিয়াবলৈ তলত দিয়া ধৰণে উলিয়াব পাৰোঁ কেনেকৈ উলিয়াব পাৰোঁ চাওঁ আহা আমি লোকচানৰ শতাংশ লোকচান ডিভাইডেড বাই কিনা দাম ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট আমি এইটো আগতে পঢ়ি আহিছিলোঁ যে লোকচান বাই কিনা দাম ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট লোকচানৰ শতাংশ লোকচান মানে হ'ল ইংলিছত কি কওঁ আমি লছ সেইটো কাৰণে এল বুলি ধৰি লৈছোঁ এল ইকুৱেল টু লোকচান আগতে আমি পঢ়ি আহিছিলোঁ চি পি মাইনাছ এছ পি ডিভাইডেড বাই চি পি ইকুৱেল ইন টু হাণ্ড্ৰেড এতিয়া আমি ক্ৰছ মাল্টিপ্লিকেশ্যন আকৌ কৰি পাওঁ যে চি পি মাইনাছ এছ পি সজাই ল'লোঁ আমি একেবাৰে এল বাই হাণ্ড্ৰেড ইন্টু চি পি এছ পি ইকুৱেল টু চি পি মাইনাছ এল বাই হাণ্ড্ৰেড ইন্টু চি পি এছ পি ইকুৱেল টু চি পি টো আমি কমন লৈ ল'লোঁ ওৱান মাইনাছ এল বাই হাণ্ড্ৰেড বা এছ পি ইকুৱেল টো আমি হাণ্ড্ৰেডটো কি লৈ ল'লোঁ এলচিয়াম লৈ ল'লোঁ এলচিয়াম যদি হাণ্ড্ৰেড লওঁ ওৱানৰ তলত ওৱান আছে তো ওৱানে হাণ্ড্ৰেডক হৰণ কৰিলে কি হ'ব হাণ্ড্ৰেড হ'ব আৰু ওৱানক ইন্টু কৰিলে হাণ্ড্ৰেড হ'ব মাইনাছ এল মানে হাণ্ড্ৰেড হাণ্ড্ৰেডে হৰণ কৰিলে ওৱানে হ'ব ওৱানে এলক ইনটো কৰিলে এল হ'ব ইণ্টু চি পি ইয়াত কি হ'ব আমাৰ ফৰ্মুলাটো পাই গ'লোঁ এতিয়া এছ পি মানে হ'ল বেচা দাম ইকুৱেল টু হাণ্ড্ৰেড মাইনাছ লোকচানৰ শতাংশ এল মানে হ'ল লোকচানৰ শতাংশ ডিভাইডেড বাই হাণ্ড্ৰেড ইনটো চি পি চি পি মানে হ'ল কিনা দাম চি পি ইকুৱেল টু হাণ্ড্ৰেড বাই হাণ্ড্ৰেড মাইনাছ এল ইনটো এছ পি এতিয়া আমি এইটো সজাই ল'লোঁ একেটাকৈ পাইছোঁ আমি আগৰ নিচিনা আগতে আমি যেনেকৈ তোমালোকক উলিয়াব দিছিলোঁ যে কিনা দামো কিনা দামো উলিয়াব পাৰি কৈছিলোঁ নহয় ওপৰৰ সূত্ৰটোৰ পৰা আগতে আমি আগতে আমাক কি দিয়া আছিলে কিনা দাম আৰু শতকৰা লাভ দিয়া আছিলে তেতিয়া আমাৰ আমি বেচা দাম উলিয়াইছিলোঁ আৰু কিনা দাম তোমালোকক উলিয়াবলৈ দিছিলোঁ ঠিক তেনেদৰে আকৌ ইয়াত কি আছে লোকচানৰ কিনা দাম আৰু শতকৰা লোকচান দিয়া আছে আমি বেচা দাম উলিয়ালোঁ আৰু কিনা দামটো মই সূত্ৰটো লিখি দিছোঁ আৰু তোমালোকে ঘৰত উলিয়াবা কৰি চাবা ছাত্ৰ ছাত্ৰীসকল যদি কিবা বুজি নোপোৱা তোমালোকে মোক সুধিব পাৰা আজিলৈ ইমানতে শেষ কৰোঁ ভিডিঅ'টো ধন্যবাদ